তই যিমানেই নক তোৰ মুখখন দেখিয়ে মই গম পাইছোঁ ঘটনা কিবা বেলেগহে তোৰ দৰকাৰো নাছিল নহয় শিল্পীক নিবলৈ আহিছে নিয়ক কিন্তু তই ছাঁটোৰ দৰে গৈছিলি কিয় এতিয়া এইবোৰ কথাই ঘৰখনত অশান্তিহে কৰিব মই তোমাক এটা অইন কথাহে ক'ব খুজিছোঁ এনেকৈ কি দুপুৰ গাত লৈ মানুহৰ গৰিহণাৰ পাত্ৰ হৈ থাকিম বুলি ভাবিছে নেকি সঁচা কথাবোৰ আজি যেনেকৈ মই গম পাইছোঁ হয়তো অন মানুহে গম নাপায় তাৰমানে তোমাক দেউতাই বৰ মৰম কৰিছে দেউতাইতো মোক এনেও মৰম কৰে হেৰি নহয় মাৰ দেখোন মনটো বেয়া কিয় দেউতাৰ লগত কিবা তৰ্ক লাগিল নেকি ইছ নাই লগা দেউতাই মাৰ লগত কথাহে পাতি আছিল আৰু গাড়ী তাহঁতেও কথাই পাতি আহিছিলে এখন ফুল নাখায়ে দেখোন কিবা হৈছে এইবোৰ এহ কিয় ফুল কোন মই কোন মই আরে মুখ চিনি নোপোৱা হলা নেকি ড্রিঙ্ক কৰি তুমি ক'ৰ পৰা আহিছা লাই লাই বিশেষ কথা এটাৰ কাৰণে ফোন কৰিছিলোঁ আপোনাৰ অহা দেৰি হ'ব নেকি বাৰু ঠিক আছে এতিয়া থওঁ মা দেউতাক ফোনত পালানে পালোঁ কিন্তু এতিয়াও শ্মশানতে আছে অহাবলৈ দুঘণ্টামান দেৰি হ'ব দুঘণ্টা হ'লে বৰ ডাঙৰ কথা হ'ব তাইৰ জ্বৰটো লাহে লাহে বাঢ়ি আহি আছে এৰা বৰ ডাঙৰ কথা হ'ল কি কৰা যায় নাই ময়ে কিবা এটা কৰিব লাগিব তই আকৌ কি কৰিবি উপায় নাই তাইৰ কষ্টটো মই চাই থাকিব নোৱাৰোঁ মা আপোনালোকে ছাৰ অহালৈ ৰৈ থকাতকৈ ভিনদেউলৈকে এটা ফোন কৰক নহ'লে পৱনলৈ তাৰ বাহিৰে আৰু এতিয়া উপায় নাই ফ্ৰী আছে যদি ভিনদেউকে মাতি দিয়ক আৰু শিল্পীও বিচাৰি আছে কিন্তু পৱন আহিব জানো এনেকুৱা এটা বিপদত নিশ্চয় আহিব আপুনি ফোনটো কৰক গৈছো তুমি অকণমান শুবলৈ চেষ্টা কৰাচোন পলাশ তোমাৰ নিচা বেছি হৈছে মোক উঠিবলৈ দিয়া ৰুমটোৰ ভিতৰত থাকিলে মোৰ উশাহবোৰ তুমি নিজকে এনেকৈ ধ্বংস কিয় কৰি আছা কোৱাচোন কোৱা এই গুণগুণ আৰু জীয়াই থাকিবলৈ মন নাই জীয়াই থাকিব মন নাই কিয় এনেকুৱা কথাবোৰ কৈ আছা পলা কি হৈছে তোমাৰ কোৱা মই যদি জীয়াই আছো কেৱল কেৱল তোমাৰ বাবে বাকী বাকী মই উঠি যাম বাকী বাকী সকলোবোৰে মোক ভুল বুজে বেয়া পায় এনেকুৱা এটা জীৱন লৈ পেলাই জীয়াই থাকিব পাৰি নেকি হা তুমি যে মোৰ লগত জীৱনটো পাৰ কৰাৰ সিদ্ধান্ত ল'লা সেইটো ভুল সিদ্ধান্ত বুজিছা ভুল সিদ্ধান্ত একো লাভ নাই সকলো শেষ হৈ গ'ল সকলোবোৰ ধ্বংস হৈ গ'ল ধ্বংস হ'ব কোৱা এতিয়া ভালকৈ কোৱা অকাবেৰী কোৱা ক'ত আছা ঘৰত আছো কথা এটাৰ কাৰণে ফোন কৰিলোঁ কি হ'ল কোৱা শিল্পীৰ দেখোন জ্বৰ কি কেতিয়াৰ পৰা এই সন্ধিয়াৰ পৰা তেনেহ'লে মোক আগতে কোৱা নাই কিয় ভাবিছিলোঁ ভাল হৈ যাব কিন্তু এতিয়া দেখোন বেছিহে হৈছে হয় নেকি তুমি জানো এতিয়া আহিব পাৰিবা কিয় নোৱাৰিম নোৱাৰিলে হ'ব নেকি দৰকাৰ পৰিলে নাৰ্ছিং হোমলৈ লৈ যাম ঠিক আছে ৰাখিছোঁ পলাশৰ হঠাৎ ডিপ্ৰেশ্যন আহিল ক'ৰ পৰা কিয় এনেকুৱা খন কৰিছে কোনোবাই কিবা নাই মই কথাটো উলিয়াব লাগিব ইয়াৰ ৰহস্য বেলেগ আৰে তুমি আকৌ শোৱাৰ পৰা কিয় উঠিলা চাপ হৈ থাকা মই অকণমান ওলাই যাওঁ এই ৰাতিখন তুমি ক'ত ওলাই যাবলৈ আহিছা মই ৰাতি হৈছে শুই থকা বুলিছো নহয় মই শান্তিত শুই থাকিব নোৱাৰো আজি সাৰ পাই থাকিব নোৱাৰো সেইকাৰণে মই অকণমান ওলাই যাওঁ তুমি পাগল হৈছা নেকি পলা ওচৰত মানুহ থাকে হুলস্থুল শুনিলে কি বুলি ক'ব ঘৰ মালিক যদি ওলাই আহে তেতিয়া কি অৱস্থা হ'ব ভাবাচোন শুই থাকা তেওঁলোকে ওলাই যাব নোৱাৰা তুমি আই ডোন্ট কেয়াৰ মই কাকো কেয়াৰ নকৰো মই এতিয়া ওলাই যাম তুমি শুই থাকা তুমি শুই থাকা শুই থাকা বুলি কৈছো নহয় এই ৰাতিখন যদি ওলাই যাম মই যাম শুই থাকা বুলি কৈছো নহয়
এতিয়া মই আইচক্ৰীম খাম এই মই আইচক্ৰীম নাখাওঁ বল খেলিম ৰ'বাচোন মনে মনে থাকাচোন শুনজনী অ' আইতা দেউতাক মাতি দিয়াচোন দেউতা আহিব ৰ'বা কাবেৰী কাবেৰী অ' আহি পালা শিল্পীৰ জ্বৰটো এতিয়া কেনে নাই তেনেকুৱাই আছে তাই আছে ক'ত ভিতৰতে আছে আহা ভিনদেউ আহি পালে তাই আপোনাক বিচাৰিয়েই আছে আহক বোলা তুমি অকণমান মনে মনে থাকাচোন দেউতাই মোক ফুৰাবলৈ নিয়া কথা আছিল নিব ৰ'বা শিল্পী শিল্পী দেউতা তুমি আহিলা অ মই আহিলো জান তুমি জ্বৰ ভাল পাইছানে নাই পোৱা অ একো নহয় মই এতিয়া আহিলো নহয় সকলো ঠিক হৈ যাব দেই মা কোৱা পৱন মই নহ'লে শিল্পীক নাৰ্ছিং হোমলৈ লৈ যাওঁ নেকি তাইৰ জ্বৰটো অলপ বেছি হৈছে এনেকৈ চাই থকাটো ঠিক নহ'ব যি ভাল দেখা তাকে কৰা ব'লা ময়ো তাকে ভাবিছোঁ কাবেৰী তুমি এটা কাম কৰা তাইৰ কাপোৰবোৰ অলপ বেগ এটাত ভৰাই লোৱাচোন অঁ মই না তই এটা কাম কৰ ভাল বিছনা চাদৰ এখন দুখন ব্লেংকেট গাৰু দুটা আৰু শিল্পীৰ দুযোৰ কাপোৰ লগতে টাৱেল এখন বেগত ভৰাই দে মই ওলাওঁ ৰ'বা মই তোমালৈ চাহ একাপ কৰোঁগৈ নালাগে মা চাহ কৰিব নালাগে দেৰি হৈ যাব সোনকালে নাৰ্ছিং হোম গৈ পাব লাগে ৰ'বা তেতিয়াহ'লে ময়ো ওলাওঁ নালাগে মা আপুনি যাব নালাগে কিন্তু মিছামিচি আপোনাৰ কষ্টহে হ'ব মই দেউতালৈ ফোন কৰিছিলোঁ তেওঁ আহোঁতে দেৰি হ'ব মৃত্যুকো ঘৰত নাই গতিকে আপুনি আৰু মই না ঘৰতে থাকোঁ কিন্তু তোমাৰ আৰু কাবেৰে পাৰিমতো আৰু বেছি মানুহ গৈ লাভ নাই ৰাতি থাকিবলগীয়া নহ'ব পাৰে আৰু যদি থাকিব লগা হয় আপুনি দেউতাৰ লগত ৰাতিপুৱা আহি যাব হয় নেকি বেয়া নাপাব মই সকলোৰে কথাটো চিন্তা কৰিহে কথাষাৰ কৈছোঁ হ'ব দিয়া বুজি পাইছোঁ তেতিয়াহ'লে তোমালোক সোনকালে যোৱাৰ ব্যৱস্থা কৰা মই কাপোৰ কানিখিনি ঠিক কৰাত সহায় কৰি দিওঁগৈ অঁ মোৰ মাজনী তুমি সোনকালে ভাল হৈ যাবা দেই খবৰটো পায়ো যদি আপুনি নোযোৱাকৈ থাকে তেনেহ'লে মায়ে আৰু কাবেৰী আপোনাক বেয়াও পাব পাৰে বেয়াটো এনেও পায় পাওক দিয়া যদি মোক বেয়া পায় ঘৰখনৰ কিছু ভাল হয় সেইটোতো খুবেই ভাল কথা গুড মৰ্ণিং গুড মৰ্ণিং কালি ৰাতি শেষোপা খাই আহি অত্যাচাৰ কৰি এতিয়া গুড মৰ্ণিং দিবলৈ আহিছা হা চৰি হয় নেকি কেতিয়াৰ পৰা আচ্ছা ঠিক আছে তুমি বেছি চিন্তা কৰিব নালাগে মই সোনকালে গৈ আছোঁ নাই নাই মোৰ একো প্ৰব্লেম নাই অঁ হ'ব দিয়া তেতিয়াহ'লে মই ৰাতিপুৱাই গৈ আছোঁ কাৰ ফোন আছিল দেউতাই ফোন কৰিছিল কিবা বিশেষ কথা শিল্পীৰ বোলে জ্বৰ ইফালে দেউতাও ঘৰত নাই কিবা কামত ওলাই গৈছে বোলে ৰাতি আহি পাওঁতে দেৰি হ'ব হয় নেকি তেতিয়াহ'লেতো ডাঙৰ কথা হ'ল আপুনি তেতিয়াহ'লে এতিয়া নগাঁও যাব লাগিব কথাটো হয় কিন্তু এতিয়া নগাঁও গৈ পাওঁতেও মিনিমাম 2-3 ঘণ্টা লাগিবই অৱশ্যে পৱনেও খবৰটো পাইছে সি চাগে ঘৰলৈ গৈয়ে আছে কিন্তু খবৰটো পায়ো আপুনি যদি নোযোৱাকৈ থাকে ভাল কথা হ'ব জানো দেউতাক মই কথাটো কৈছিলোঁ কিন্তু দেউতাই আকৌ মই যাব নালাগে বুলিহে ক'লে আচলতে এইটো সময়ত শিল্পী আৰু কাবেৰীৰ ওচৰত পৱন থকাটো খুবেই প্ৰয়োজনীয় আৰু কথাবোৰ তুমি আৰু মই ভবা ধৰণে হ'লেই হ'ল ঠিকেই কথাটো মই ভাবিছোঁ এটা কাম কৰক নহ'লে পৱনলৈ এটা ফোন কৰি চাওকচোন তেখেত বা গৈছে নে নাই যদি তেখেতৰ অকলে অসুবিধা হয় তেতিয়াহ'লে আপুনি ৰাতিয়ে যাব লাগিব আৰু এইখিনি সময়ত শিল্পীৰ চিকিৎসা ভালকৈ কৰাটো খুবেই প্ৰয়োজনীয় সেইটোতো হয়েই অঁ খবৰটো পায়ো যদি আপুনি নোযোৱাকৈ থাকে তেনেহ'লে মায়ে আৰু কাবেৰী আপোনাক বেয়াও পাব পাৰে বেয়াটো এনেও পায় পাওক দিয়া যদি মোক বেয়া পায় ঘৰখনৰ কিছু ভাল হয় সেইটোতো খুবেই ভাল কথা মাইনা মুখখন মেলি দিয়া চিন্তা কৰিব লগা একো নাই ভাইৰেল হয় আজি ৰাতিটো থাকিব দিয়ক ৰাতিপুৱা আপোনালোকে লৈ যাব পাৰিব জ্বৰটো কমা নাই দেখোন মেডিচিন দি আছোঁ জ্বৰটো কমিব দিয়ক ছাৰে মেডিচিনৰ লিষ্টখন দিছে আপুনি লৈ আহিব
তুমি মালৈ ফোন এটা কৰি নিদিয়া কিয়? মাৰ চাগে চিন্তাই হৈছে। মাৰ লগত কথা পাতিলোঁ, চিন্তা নকৰিবলৈ কৈছোঁ। মোৰ জানানে, মোৰতো ইমান বিষাইছে নহয়। মাজনী, তুমি এতিয়া অলপ শুই দিয়া দেই। দেই এটা কাম কৰা, তুমি অকণমান শিল্পীৰ লগতে ৰেষ্ট কৰা, মই ডক্টৰৰ লগত কথাটো পাতি আহোঁ। অকণমান তুমি শুই দিলে মূৰৰ বিষটো ভাল পাব। হেৰি, আপুনি এতিয়া কি খাব? ভাত খাবলৈ মন যোৱা নাই। এটা কাম কৰা, মোক ৰুটি এখনকে দিয়া। হয় নেকি? ঠিক আছে বাৰু, মই নাই ৰুটি বনাই হটকেছতে থৈছে। বলক, শিল্পীৰ জ্বৰটো এতিয়া কেনেকুৱা? মই পৱনলৈ ফোন কৰিছিলোঁ, এতিয়া বোলে জ্বৰটো নাই, কিন্তু তথাপিও ৰাতিটো নাৰ্ছিং হোমতে থাকিব লাগিব। ঠিকটো নাই, আকৌ জ্বৰ উঠিব পাৰে যে। এটা কাম কৰোঁ দিয়া। কি? দুয়োজনে গৈ এবাৰ নাৰ্ছিং হোমত শিল্পীৰ খবৰটো লৈ আহোঁ। নালাগে, আপুনি এইমাত্ৰ শ্মশানৰ পৰা আহি পাইছেহে, তাতে ৰাতি 11:00 বাজিবৰ হ'ল, মানুহৰ দেহাহে, আকৌ নাৰ্ছিং হোমলৈ বুলি যাব নালাগে, তাত পৱন আছে যেতিয়া, চিন্তা কৰিব নালাগে। কিন্তু কোনো কিন্তু নাই, বলক খাই ল'ব। আমাৰ এওঁৰ মনটো বুজাটোৱে টান, হঠাৎ পৱনৰ প্ৰতি ইমান বিশ্বাস বাঢ়িল যে, কথাটো কি? বুজিছা কাবেৰী, ডক্টৰে দৰৱ খাব দিছে, দৰৱটো খোৱালেই হ'ল, তেওঁ বোলে আজি নাহে, কালি ৰাতিপুৱাহে আহিব। কি হৈছে তোমাৰ? মোৰতো বিষাই আছে নেকি? টেবলেট এটা খাবা নেকি? খালোঁ, মোৰ বেগতে আছিলে, কিন্তু কিয় জানো মোৰ বিষটো কমাই নাই। এটা কাম কৰাচোন, মোৰ বেগতে বামটো আছে, চোৱাচোন। ৰঞ্জন, তোমাৰ হ'লনে? অঁ হ'ল, মই ৰেডি। ঠিক আছে, ব'লা তেতিয়াহ'লে, মই তোমাক অফিচত ড্ৰপ কৰি বাহিৰে বাহিৰে নগাঁৱলৈ ওলাই যাম। নালাগে দিয়ক, মই পাৰিম, আপুনি সোনকালে এতিয়া নগাঁও যাওকগৈ, ঘৰত বা কি হৈ আছে তাৰ একো ঠিক নাই। তুমি কথাবোৰ বেছিকৈ চিন্তা কৰা, ইমান চিন্তা কৰিবলগীয়া একো হোৱাই নাই। মই দেউতালৈ ফোন কৰিছিলোঁ আৰু পৱনৰ লগতো কথা পাতিলোঁ, শিল্পী এতিয়া সম্পূৰ্ণ সুস্থ আৰু তাইক নাৰ্ছিং হোমৰ পৰা ৰিলিজো দিব। হয় নেকি? গতিকে মই লাহে ধীৰে গ'লেও হ'ব। ঠিক আছে তেতিয়াহ'লে, ব'লক। ব'লা। কালি ৰাতি শেষোপা খাই আহি অত্যাচাৰ কৰি এতিয়া গুড মৰ্ণিং দিবলৈ আহিছা হা? সৰি। কি হৈছে চাবা? সৰি, কালি মানে মনে মনে থাকা, কালি ৰাতি তোমাৰ কাৰণে মোৰ কি অৱস্থা হৈছে তুমি জানা? আজিকালি এইবোৰ কি অভ্যাস লৈছা তুমি? কালি মানে বন্ধু এজনে, সৰু ল'ৰা যে তুমি, লগৰ ল'ৰা এজনে জোৰ কৰিলে বুলিয়ে তুমি ভাল বেয়া একো নাচাই খাই দিলা ন? ভালেই হৈছে দিয়া, মাজতে এদিন খাই আহিলা, কালি ৰাতি আকৌ খালা, ভাল হৈছে। সদায় সদায় এনেকৈ খাই আহি ৰাতি দেৰি দেৰিকৈ আহিবা, আৰু ভাল হ'ব। কালি যদি মালিকে কথাটো গম পাইছে তেতিয়াহ'লেতো আৰু ভাল কথা। যোৱা এতিয়া, এনেকৈ থাকিব নালাগে, ফ্ৰেছ হোৱা। দিনক দিনে মানে চিন্তাহে বেছিকৈ দি আছে মোক। যোৱা। কাবেৰীয়ে যে নিজে সৰু হৈ তোমাক ফোন কৰি মাতি পঠিয়ালে আৰু তুমিও আহিলা, এইখিনিয়ে মিলা প্ৰীতি লাগে, ভগৱানে মিলাইছে দিয়া। আৰে, কামটো এনেকৈ হঠাৎ এৰি দিলে, আমি চলিম কেনেকৈ পলাশ? হ'ব,
এবোৰ চিন্তা তুমি কৰিব নালাগে। আৰে চিন্তা কিয় নকৰিম, এটো কি হৰু কথা নেকি? হ্যাঁ, তেনেকুৱা কাম আৰু বহুত ওলাব। পৱন, অ দেউতা পালাহি? অ আহি পালো। ৰাতিটো বৰ কষ্ট হ'ল চাগে ন? নাই নাই, সেইটোনো কি কথা, ইমানখিনি কষ্টটো কৰিবই লাগিব। কাবেৰী, তুমি শিল্পীক ৰুমলৈ লৈ যোৱাচোন দিয়া, আৰু শুবলৈ দিয়া, তাইৰ ৰেষ্টৰ প্ৰয়োজন হৈছে। তোমালোক কথা পাতা। মোৰ ঘৰত ৰাতিটো বৰ চিন্তা লাগি থাকিল, যিমান যি নহ'লেও চিন্তাটো লাগিবই ন? হয়, তোমাৰ যদি অফিচত বিশেষ একো কাম নাই, আজি ইয়াতেই ৰেষ্ট কৰা। নাই, মই অফিচলৈ যাবই লাগিব, অলপ আৰ্জেণ্ট কাম আছে। হয় নেকি? এৰা, দায়িত্বটো আছেই। মোলৈ এটা কাম কৰা, পৱনৰ খোৱা লোৱা ব্যৱস্থা কৰা, ৰাতিটো বৰ কষ্ট হৈছে নহয়। ঠিক আছে, হ'ব বাৰু, তোমালোকে কথা পাতাচোন, মই অকণমান আহিছোঁ। পৱন, বৰ সুখ পাইছোঁ দিয়া, কাবেৰীয়ে যে নিজে সৰু হৈ তোমাক ফোন কৰি মাতি পঠিয়ালে আৰু তুমিও আহিলা, এইখিনি মিলা প্ৰীতি লাগে, ভগৱানে মিলাইছে দিয়া। তুমি আহি কিন্তু বৰ ভাল কৰিলা। হয় দেউতা, মই আৰু সেইবোৰ কথা ধৰি থকা নাই। এতিয়া কোৱা, তোমাৰ প্ৰব্লেমটো কি? কি প্ৰব্লেম আচলতে তোমাৰ হৈছে? কি একো নাই। মিছা কথা বহুত হ'ল পলাশ, সঁচা কথা কোৱা। একো নাই হোৱা বুলি কৈছোঁ, তুমি মোক একো নুসুধিবা। হ'ব, নালাগে ক'ব। এতিয়া কেইটা বাজিল? 9:30। এতিয়া অফিচ গৈ পাবাগৈনে? তোমাৰ একো কথাতে গুৰুত্ব নাইকিয়া হৈছে কিয় পলাশ? অফিচ নাযাওঁ। কি অফিচ নোযোৱা? আকৌ বোলে অফিচৰ কামৰ প্ৰেছাৰ তুমি মোৰেই দাঙিব নোৱাৰা হৈছা? এই কামটো মই একেবাৰে এৰি দিলোঁ। কি? অঁ, কিন্তু কিয়? এনেই কামটো কৰি ভাল লগা নাছিল, সেইকাৰণে কামটো এৰি দিলোঁ। আৰে, কামটো এনেকৈ হঠাৎ এৰি দিলে আমি চলিম কেনেকৈ পলাশ? হ'ব, এইবোৰ চিন্তা তুমি কৰিব নালাগে। আৰে চিন্তা কিয় নকৰিম, এইটো কি সৰু কথা নেকি? অঁ, তেনেকুৱা কাম আৰু বহুত ওলাব। কি হ'ল, মালিকৰ লগত কিবা লাগিলা নেকি? নাই লগা। তেতিয়াহ'লে হঠাৎ এনেকুৱা এটা সিদ্ধান্ত কিয় ল'বলগীয়া হ'ল কোৱা? বুজিলোঁ, তাৰমানে তোমাৰ যি মন যায় তুমি তাকেই কৰি যাবা ন? মন গ'লে চাকৰি কৰিবা, মন গ'লে চাকৰি এৰিবা। যদি তোমাৰ এইটো চাকৰি এৰিবই মন আছিল, তেতিয়াহ'লে উপমান্য এতিয়া অফাৰটো নল'লা কিয়? কিনো